নমস্কার, মোৰ নাম শ্ৰী অভিলাষ কলিতা। নমস্কাৰ, মোৰ নাম শ্ৰী সন্দীপ তেতিয়া। আজি আমি আকোটা চেলেঞ্জ লৈছো, সেইটো হৈছে ফুচকা চেলেঞ্জ। ইয়াৰ 30টা ফুচকা আৰু মোৰ 30টা ফুচকা, তাতে কোনে আগতে খাই খতম কৰিব পাৰে সেইটো ফাৰ্ষ্ট। আমি এতিয়া খৰাটোৱে কি কৰিব লাগিব, খৰাটোৱে কিন্তু জলকীয়া, এনেকুৱা দুটা জলকীয়া আছে, সেইটো খাব লাগিব। সি হাৰিলে যোনটো হাৰে গোটা মুখত খাব লাগিব, আৰু সি পানীও খাব নোৱাৰিব। তেতিয়া বৰ্তমান এতিয়া আমি ফুচকাকেইটাত আলু আৰু ভৰাই লওঁ, আলু আলুটো ভৰাই লওঁ, ইচ্ছা ইচ্ছা ভাগ কৰোঁ। এতিয়া ফাইনেলি আমাৰ আলু ভৰাই, ফুচকাত আলু ভৰাই হৈ গ'ল। এতিয়া আমি আৰু এটা কথা কওঁ, আমাৰ ভিডিঅ' বহুতে চায় কিন্তু ছাবস্ক্ৰাইব নকৰে, লাইকটো নকৰে। আৰু ছাবস্ক্ৰাইব কৰিব যেন, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, এইটো ভিডিঅ' যাতে আমাৰ বহুত শ্বেয়াৰ হয় সেইটো বিচাৰোঁ আমি। আৰু এটা কথা কওঁ, এই চেলেঞ্জটো যোনে হাৰিব, আকৌ এবাৰ কৰিছোঁ, এই জলকীয়াকেইটা খাব, এইকেইটা জলকীয়া খাব লাগিব সি, সেইটো পানিছমেণ্ট। যোনে আগতে নহয়, মানে যাৰ আগত হ'ব সি বাচি যাব, যাৰ লাষ্টত হ'ব সি খাব। এতিয়া আমি ষ্টাৰ্ট কৰোঁ ন, এক নাই হ'ব ৰ'বা, এক দুই তিনি ষ্টাৰ্ট।
এটা মু হগল দেখিলে না আপোনালকে ম জিকিলো ই হাইলে ইতিয়া ই দলকা না খাব এক খুশি ভালে খালি না তালুখন পুরা একদম খুশি খুশি কিবা হগল যা ফাইনালি ইয়া পালিশমেন্ট তো আহি গল ইতিয়া আমা ই জলকীয়া এটা খাব বা এই জলা খাব নয় দুটা দিলো হয়েছে কিন্তু পানিশমেন্ট চেঞ্জ করে দিছো এই এটা জলকে খকাম এই জলা একেবারে খাব না কিন্তু দেখিছে সেইদিনা আমি জলৰ চিপ খালো ই হাঠাম এইটো জলকীয়া খাব নোৱাৰে সেইদিনা আমি এটা ভোজলিকা খোৱা লেখে খালো ভোজলিকা টাইপৰ খালো ই আজি এনেকুৱা জলকীয়া খাব ফুচকা খাই এইবিলাক এইবিলাক পুৰা ভাল বন্ধুসকল এইখিনিতে আমি ভিডিঅ'টো সামৰণি মাৰিলোঁ আৰু আপোনালোকে আগৰবাৰ কৈছোঁ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্রাইব কৰি কিন্তু বেল আইকনটো টিপিবলৈ নাপাহৰিব এতিয়াহে আপোনালোকে আমাৰ ভিডিঅ' যদি দিওঁ আকৌ নতুন ভিডিঅ' আহে তেনেহ'লে আপোনালোকলৈ ন'টিফিকেশ্যন যাব অতি সোনকালে সেইটো কাৰণে ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব ন এতিয়া আমি বিদায় বাই বাই টাটা